গার্নম শিয়রি উঠা এক ধর্ষণ কাণ্ড। ৪৪ দিনত ৫০০বাৰতকৈ অধিক ধর্ষণ করিলে এগৰাকী কিশোরীক। এই ধর্ষণ কাণ্ডৰ কাহিনী শুনিলে আপোনাৰো গার্নম শিয়রি উঠিব। আপুনি বিশ্বাস কৰিব নোৱাৰিব এইখন পৃথিৱীতে যে আছে মানৱৰ ৰূপত এনেকুৱা দানৱ। প্ৰেমৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰাৰ বাবে এগৰাকী কিশোৰীক চলোৱা হৈছিল অমানৱীয় অত্যাচাৰ। এজন দুজন নহয়, চাৰিজনকৈ লোকে নিৰ্মমভাৱে অত্যাচাৰ চলাইছিল কিশোৰীগৰাকীৰ ওপৰত। কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল, কিশোৰীগৰাকীৰ এই শিহৰণকাৰী ঘটনাৰ আঁৰত আছিল কিশোৰীগৰাকীৰ সহপাঠী আৰু একেখন বিদ্যালয়তে পঢ়া তিনিজনকৈ কিশোৰ। মাত্ৰ ১৭ বছৰ বয়সতেই চৰম নিৰ্যাতনৰ চিকাৰ হৈছিল কিশোৰীগৰাকী। প্ৰেমৰ প্ৰস্তাৱ দিয়া যুৱকজনে পৰিকল্পনা কৰি কিশোৰীগৰাকীক ঘৰলৈ লৈ যাম বুলি কৈ যুৱকজনে লৈ গৈছিল আন এটা ঘৰলৈ প্ৰতিশোধ লোৱাৰ উদ্দেশ্যৰেই। আৰু তাৰ পাছতে আৰম্ভ হৈ যুৱতীগৰাকীৰ ওপৰত শাৰীৰিক আৰু মানসিক নিৰ্যাতন। কিশোৰীগৰাকীৰ গাত ঢালি দিয়া হৈছিল সুৰা আৰু মমবাতিৰ গৰম টোপাল। চিগাৰেট আৰু লাইটাৰেৰে জ্বলাই দিয়া হৈছিল হাত ভৰিৰ লগতে গোপন অংগ। দিনে নিশাই উলংগ কৰি ৰাখিছিল কিশোৰীগৰাকীক। পুমহীয়া জাৰতো উলংগ কৰি বেলকনিতে শুব দিয়া হৈছিল কিশোৰীগৰাকীক। ইমানেই নিষ্ঠুৰ আছিল যে সিহঁতে তাইক নিজৰ প্ৰেচাব খুৱাই দিছিল। কেৱল চাৰিজনেই নহয়, তেওঁলোকৰ বন্ধুসকলেও আহি যুৱতীগৰাকীৰ ওপৰত জঁপিয়াই পৰিছিল হিংস্ৰ জন্তুৰ দৰে। কেতিয়াবা এদিনতে ১২জন লোকে ধৰ্ষণ কৰিছিল কিশোৰীগৰাকীক। সিহঁতে ইমানেই নিষ্ঠুৰ আছিল যে কিশোৰীগৰাকীৰ বাওঁফালৰ স্তনৰ এটা অংশ কাটি পেলাইছিল আৰু গোপন অংগত ৰড আৰু জ্বলি থকা বাল্ব সুমুৱাই দিছিল। ৪৪ দিনত প্ৰায় ১০০জনেই কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল। এয়া কোনো চিনেমাৰ কাহিনী নহয়, এয়া এক বাস্তৱ সঁচা কাহিনী। এই কাহিনী জাপানৰ মিছাটো সাইটামাত জন্মগ্ৰহণ কৰা জুংকু ফুৰুটাৰ। ১৭ বছৰীয়া কিশোৰীগৰাকী প্ৰেমৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰাৰ বাবে এইদৰে যমৰ যন্ত্ৰণাত ভুগি আছিল। এই ঘটনা সংঘটিত হৈছিল ১৯৮৮ চনৰ ২৫ নৱেম্বৰত। কিশোৰীগৰাকীৰ ওপৰত ইমানেই অত্যাচাৰ হৈছিল যে এসময়ত তাইৰ দেহ নিথৰ হৈ পৰিছিল আৰু পাষণ্ডকেইটাৰ ওচৰত মৃত্যুৰ ভিক্ষাও বিচাৰিছিল। ইমানৰ পাছতো তাইক অত্যাচাৰ কৰিবলৈ এৰি দিয়া নাছিল দানৱকেইটাই। একেদৰেই চলি আছিল তাইৰ ওপৰত শাৰীৰিক আৰু মানসিক অত্যাচাৰ। অৱশেষত ভগৱানেও হয়তো তাইৰ এই দৃশ্য সহ্য কৰিব নোৱাৰা হ'ল আৰু দিলে তাইক অকাল মৃত্যু। কিন্তু তাই ইমানেই দুৰ্ভগীয়া আছিল যে মৃত্যুৰ পাছতো তাইৰ মৃতদেহটোৰ সৎকাৰ কৰিব নাপালে তাইৰ আত্মীয়। এটা ড্ৰামৰ ভিতৰত চিমেণ্টেৰে পুতি পেলোৱা হৈছিল তাইৰ মৃতদেহটো। দানৱতৰ পৰিচয় দিয়া সেই যুৱককেইজনেও পালে নিজৰ পাপৰ শাস্তি। আইনে দিলে সিহঁতক শাস্তি। কিন্তু জুংকু ফুৰুটাক কৰা অত্যাচাৰৰ তুলনাত সিহঁতৰ শাস্তি যেন তেনে নগণ্য আছিল।
নিউজ ডেস্ক রিপোর্ট, নারদ লাইভ।